ঢিঙর পানবাড়ি চাইল্ড লাইনের অভিযান এগারী আরক্ষী কনিষ্টবলের বাসগৃহ চলিছিল এই অভিযান। নাবালিকা কন্যাক বিয়া দিয়ার বাবে সাজু হয়েছিল কনিষ্টবলজন। বিবাহ মণ্ডপতে উপস্থিত হয় চাইল্ড লাইন লগতে আরক্ষী। অভিযানকারী দলটোয় বন্ধ করে বিবাহ অনুষ্ঠান। কনিষ্টবল শরীফ উদ্দিনের এনে কার্যত চৌদিশে এটা অঞ্চলটোত প্রতিক্রিয়ার সৃষ্টি হয়েছে। আজি আমি এক গোপন সূত্র মতে আমি গম পাইছিলোঁ যে ঢিং থানার অন্তর্গত পানবাড়ি গাঁৱত ছোৱালীজনীৰ বাল্য বিবাহ হৈ আছে। আমি পুৱাৰ ভাগৰ পৰাই আমি কমপ্লেইনটো পাইছিলোঁ বাৰু এজ পাৰ কনচাৰ্ণ পাৰ্চনৰ পৰা, আৰু সেই অভিযোগ ভিত্তিত আমি যেতিয়া ইনকোৱাৰি কৰিব গৈছোঁ, আমাৰ লগত আহিছে ঢিং থানাৰ আৰক্ষী বিষয়া, আমাৰ লগত গৈছে বাৰু। আমি যেতিয়া ডকুমেণ্টছ ইনভেষ্টিগেশ্যন কৰিছোঁ, তাতে দেখা পালোঁ ছোৱালীজনী বৰ্তমানলৈকে তিনিমাহ বাকী আছে 18 বছৰ হ'বলৈ। গতিকে সেই অনুপাতে আমি ছোৱালীজনীৰ বিয়াটো বন্ধ কৰি ৰখাইছোঁ, বৰ্তমানলৈকে স্থগিত কৰি ৰাখিছোঁ। কাইলৈ ৰাতিপুৱা আমাৰ CWC আছে, CWC ছোৱালী আৰু পেৰেণ্টছক আমি হাজিৰ হ'বলৈ দিছোঁ। 10:00 বজাত পুৱাকে মাতিছোঁ আৰু CWC সিদ্ধান্ত ল'ব বাকী। আৰু আমি গম পাইছিলোঁ যে ছোৱালীজনীৰ বাপেকে খুদ ঢিং থানাতেই চাকৰি কৰি আছে, পুলিচ বিষয়া হয়। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।